Welcome to my new vlog. আৰু আজি মই গৈছো চান্দুবিলে গৈ আছো এতিয়া ৰাস্তাতে ৰখিলো বাৰু আৰু আমি যাম চান্দুবিৰ ওচৰত এটা waterfall আছে চলকা দাৰে বুলি তালৈকে গৈ আছো আপোনালোকক দেখাই আছো বাৰু ভিউবোৰ কেনেকুৱা লাগে জনাবচোন ইয়াতে ৰখিলো পিকচাৰ কেইটামান বোলো ফটো কেইটামান উঠো এইটো কাৰণে ৰখিলো আৰু এতিয়া আমি গৈ আছো প্ৰথমতে আমি চলকা দাৰে waterfall লৈকে যাম তাৰ পিছত চান্দুবিলে তো চান্দুবিৰ পৰা বেছি দূৰ নহয় কিন্তু গুৱাহাটীৰ পৰা বহুত দূৰ হয় কাইলিপৰাৰ পৰাটো আৰু বেছি দূৰ তো গৈ আছো ৰাস্তাবোৰ বিৰাট ধুনীয়া আৰু গাঁৱে হয় বাৰেগাঁও বুলি কয় গাঁওখনৰ নাম তো আগতে মই আহিছো দুবাৰ আহিলো খুব ধুনীয়া আপোনালোকে আহিব পাৰে আৰু আজি বতৰটো ইমান ভাল নহয় তো আহি পালোহি এতিয়া আমি ইয়াতে গাড়ী পাৰ্কিং কৰিলো আৰু আমি এতিয়া তালৈকে যাম আৰু টিকট কাটিব লাগে পাৰ পাৰ্সন 10 টকাকে তো বিৰাট ভাল লাগে ধুনীয়া ঠাইটো বহুত ঠাণ্ডা গাঁও যেতিয়া এতিয়া আমি গৈ আছো ইপিনেদি গৈ আজি বহুত মানুহ হৈছে মানুহ ইমান বেছি আৰু এতিয়া বন্ধ স্কুল বিলাক বন্ধ গৰম বন্ধ দিছিলে তো মানুহ এই কাৰণে বহুত বেছি হৈছে আমি আগতে আহোতে ইমান মানুহ পোৱা নাছিলো আজি কিন্তু বহুত বেছি মানুহ আৰু পানীবোৰ বিৰাট ঠাণ্ডা তো গা ধুইতো আৰু বেছি ভাল লাগে কিন্তু মই এইলা গা চা নধু এনেকে তো বাকি পন্ডিয়তে গা ধুব ইয়াতে পানী পাই একদম পোৱালিগিটাৰ অৱস্থা নাই আৰু আমি এনে বহিছো সংকুচে একদম হেপা পলুৱাই গা ধুইছে এই পানী পালে আৰু একোই নালাগে আৰু জায়গাটো বহুত ধুনীয়া বহিবলেও বহুত ধুনীয়া গা ধুবলেও ধুনীয়া আৰু A few moments later বহুত সময় হ'ল ইহঁতৰ হোৱাই নাই তো এইটো কাৰণে মই আৰু অলপমান দেখাই দিছো চাৰিও পিনে আৰু এইখিনিতে এতিয়া মই ভিডিওটো শেষ কৰিম আৰু এতিয়া আহিলো চান্দুবিলে তাৰ পৰা বেছি দূৰ নহয় চলকাদাৰৰ পৰা হয়তো 10 কিলোমিটাৰ মান হ'ব এতিয়া আমি বোটিং কৰি আছো তো মই ফাৰ্স্ট টাইম বোটিং কৰিছো মই আগতে নাওত উঠা নাই ভয় লাগে পানীত মোৰ বহুত ভয় লাগে কিন্তু আজি ভাল লাগিছে গুটে কেইটাই আমি উঠিছো এক্সপেৰিয়েন্স আজি বহুত ভাল মোৰ ভয়কে উঠিছো আৰু খুব ধুনীয়া আমি গধুলিকে আহি পালো 5:30 মান বাজিছে আন্ধাৰে হ'ব অলপ পিছত আৰু এতিয়া আমি এখন ৰিজৰ্ট আছে তাৰে ওচৰতে এখনত আহিছো চান্দুবি জংগল কেম্প বুলি কয় মই এখনত ফাৰ্স্ট টাইম আহিছো ভালে লাগিছে বাৰু ইয়াতে বহুত ৰ'দ দি আছে এতিয়া ইপিনে আন্ধাৰ টাইপ হৈছে আৰু ইপিনে ৰ'দ আৰু ইয়াতে খেলা ধুলা কৰি আছে আমি ইয়াতে কিবা অলপমান খাই আৰু ঘৰলৈকে যাম আৰু এতিয়া আৰু আপোনালোকে ভিডিওটো চাই কেনেকুৱা পালে জনাব আৰু ভাল লাগিলে লাইক কমেন্ট সাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব আজিলে বাই বাই আৰু নেক্সট ভিডিওলৈ আপোনালোকক আৰু লৈ যাম তো বাই বাই